নমস্কাৰ বন্ধু বান্ধৱীসকল, মই সংগীতা আপোনালোকৰ মাজলৈ আজি আকৌ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। আজি মই বনাম মাছৰ সৈতে ফুলকবি আলু বিলাহীৰ এখন জোল, য'ত মাছখিনি নভজাকৈয়ে ডাইৰেক্টলি বনাম। চ' আহকচোন চাওঁ মইনো কেনেকৈ বনালোঁ। মাছৰ জোলখন বনাবলৈ এতিয়া মই ল'ম ফুলকবি কেইডোখৰমান, আলু বিলাহী সৰু সৰু দুটা, আৰু নহৰু 4 ফুট, আদা অকণমান, জলকীয়া 4-5টা। আদা নহৰু জলকীয়া এতিয়া মই মিক্সিত পিচি ল'ম। কেৰাহী এখনত দি লৈছোঁ মাছ ভাজি ৰজৰ তেল, আৰু তাত দিছোঁ কেইটামান গোটা জিৰা। গোটা জিৰাখিনি ভালকৈ ফুটি উঠিলেহে মই তাত এড কৰিম পিঁয়াজ। হৈ গৈছে, এতিয়া মই পিঁয়াজখিনি এড কৰি দিলোঁ। প্ৰায় অকণমান ৰং চংকৈ ভাজি ল'ম। গৈছে, এতিয়া মই ইয়াতে বটি থোৱা মিশ্ৰণখিনি ব্যৱহাৰ কৰিম, আদা নহৰু কেঁচু জলকীয়া। এইখিনিও অকণমান টাইম ভাজি ল'ম। এইখিনি প্ৰায় ভজা হৈ গ'ল। ইয়াতে মই এতিয়া এড কৰিম কাটি থোৱা বিলাহীখিনি। এইখিনি অকণমান সময় লৰাই ল'ম। এইখিনি প্ৰায় ভজা হৈ গ'ল। এতিয়া মই ইয়াতে আলু ফুলকবি এড কৰি অকণমান সময় আকৌ 5 মিনিটমান সময় ভাজি ল'ম আটাইখিনি। এইখিনি প্ৰায় ভজা হৈ গ'ল। ত' মই ইয়াতে এতিয়া মচলা ইউজ কৰি মণিপুৰৰ লোকেল মচলা 1 চামুচ লৈছোঁ, আৰু ইয়াৰ লৈছোঁ মই ধনিয়া গুড়ি, ইয়াৰ লৈছোঁ জিৰা গুড়ি, আৰু ইয়াৰ লৈছোঁ মই ফিছ মচলা। হৈ গ'ল, এইখিনি মই অকণমান সোমাব ভাজি ল'ম। কেইদিন হালধি গুড়ি আৰু নিমখ জোখমতে এইখিনি এতিয়া মই আকৌ অলপ সময় ভাজি ল'ম। এইখিনি প্ৰায় ভজা হৈ গৈছে। এতিয়া মই ইয়াতে পানী কৰিম। পানী অকণ বেছিকৈ দিছোঁ যিহেতু কেঁচা মাছ দিম ন, সেইকাৰণে পিছত বইল হ'বলৈ অকণ সময় লাগিব। মই পানীবোৰ খুলি লৈ যাবতো, সেইকাৰণে অকণমান পানী বেছিকৈ দিম। এতিয়া মই এইখিনি 2-3 মিনিটৰ কাৰণে খুলিবলৈ দিম। চব হৈ গ'ল। এতিয়া মই ইয়াতে কেঁচা মাছখিনি এড কৰি দিম। কেঁচা মাছখিনিত মই অলৰেডি হালধি অকণ সানি থৈ দিছিলোঁ, তেতিয়া দেখিবলৈ ধুনীয়া হয়। আৰু এতিয়া মই ইয়াত ঢাকনিখন লগাই প্ৰায় 10-15 মিনিট সময় উতলিবলৈ দিম মিডিয়াম ফ্লেমত। 10-15 মিনিট হৈ গ'ল। এতিয়া চাওকচোন এটা কালাৰ আহিছে নহয়। এতিয়া মই মাছ উঠাই চাম, যদি সিজিছে ত' মই ষ্টক কৰি থ'ম, আৰু যদি নাই সিজা ত' অকণমান আৰু 2-3 মিনিট সময় ঢাকনিখন লগাই কম জুইতলৈ দিম। চাওকচোন মাছখিনিবোৰ ধুনীয়াকৈ সিজি গৈছে নহয়নে। মাজে মাজে যে মই ভাত খাই দিছোঁ সেইকাৰণে মাছটো সিজিবলৈ কম সময় লাগিছে। মই গেছটো অফ কৰি দিম। হৈ গ'ল, এয়া মাছৰ জোল, কেঁচা মাছৰ জোল হৈ গ'ল। এতিয়া খাবলৈ ৰেডি। আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো ভাল পালে।
যদি হে ভাল পাইছে তেনে হলে কমেন্ট বক্সত গৈ কমেন্ট কৰিব আৰু মোৰ লগত আপোনালোকৰ অনুভৱখিনি শেয়ার কৰিব তেতিয়া মোৰো ভাল লাগিব যদি কিবা মোৰ গাফিলিতে হৈছে বা তেনেকুৱা কিবা মোৰ ৰৈ গৈছে সেই ফুলখিনি মোক শুধৰাই দিব আৰু মোক উৎসাহিত কৰিব বুলি আপোনালোকৰ পৰা বহুত আশা কৰিছো আৰু মোৰ ভিডিঅবোৰ যাতে আপোনালোকে লাইক কমেন্ট শেয়ারবোৰ কৰি যায় আৰু মোৰ চেনেলটো সাবস্ক্রাইব কৰি যাব আৰু কাষতে থকা বেল আইকনটো বজাবলৈ নাপাহৰিব কাৰণ তেতিয়াহে মই যদি আকৌ নতুন ভিডিঅ' দিওঁ আপোনালোকৰ মাজলৈ নটিফিকেশ্যন গুচি যাব চাজিলৈ এৰিছোঁ ফ্ৰেণ্ড বাই বাই।